Hey dosto, eta award show hoboloi goi ase, kono klota award hibohagorot hobo mane, tat muk mati se, etia bhabisu hibohagor loike jao aru eta jehetu iman honmanjonok eta award muk kiba karone dibo aru, kiba parote bhai goi bose kom pam. Youtuber boli ba enke dibo aru, bhal lagibo aru te. Aru eya sumon bidur bheu jabo mon logot, hibohagor, bol bhai bol. Aru aji amar journey to olop belek type or hobo. Bortoman bajil 5ta, ami 7tar pora cinema sam brahmastro. Cinema sai 9ta bajar pora amar journey arambho hobo. মানে গোটে রাতি আজি শিবসাগর লৈকে গৈ থাকিম ও গোটে রাতি যাব লাগব নাই গোটে রাতি ট্রাফিক সিমিক না থাকে মজা তো তুই থারলম মিনময় সুমন মই আজি গোটে রাতি অসমখনৰ ভিতৰে রে কাজিৰঙাৰ ভিতৰে রে ৰাতি নু কাজিৰঙাখন কেনেকুৱা লাগে দুটা তিনিটা বজাত বা হেই ভালে পুৰা একদম শিবসাগর লৈকে এক্সপিৰিয়েন্স তো আপোনালোকে লক লাহে লাহে আন্ডাৰ হ'ব ফার্স্ট টাইম লাইফৰ ফার্স্ট টাইম হ'ব কৈছে এইটো তো গাড়ীখন ভালকে তেল চেল ভৰে পাম সাম দিলো নহয় না ভাই ভালকে নিবি আৰু ঘৰত নৈ ইঞ্জান এভেলেবল তো তালা মাৰিলো চলো তো বলক তেতিয়াহ'লে এটা বহুত দীঘলীয়া জাৰ্ণি আপোনালোকে ৰেডি হওক ইয়াৰ পৰা শিৱসাগৰলৈকে আহা এইটোৱে যে কালি পুৱা ধৰক পাঁচটামান বজাত পাই যাম ও লাহে লাহে ধৰতীৰ বুকুৰ পৰা পোহৰ নোহোৱা হৈ আন্ধাৰ নামি আহি আছে আৰু এই আন্ধাৰৰ মাজে মাজে আমি গতি কৰিম ওপৰ আসামলৈকে মিনময় বহি ললে এতিয়া ভালদরে যাত্রা আরম্ভ বাকি টেনশন নাই তেল ভাই তেলক দীপু পোয়া যাব না তেল তো দীপু তো বেলে কথা সন্দেহ আছে ভাই তেল দীপু বালেও কি জানি দীপু কলি যাইব না মানে মানে একবার ফুল করে লব পারিলে শিবসাগর লগে নো টেনশন আর আর বাকি এতিয়া সিনেমা খন চাইলো আহক ব্রহ্মাস্ত্র অস্ত্র কা অস্ত্র ব্রহ্মাস্ত্র তামুল এখন বান্ধি লো বহুত দীঘলা জার্নি রাস্তা দুই এখন আর হরুকে বান্ধি দক শিবসাগর দাম শিবসাগর এটা প্রতিভা পাম তো গাড়ি তেল ভরাই লৈ পুরা রেডি এটা সিনেমাখন চাই জলদি ওলাম বাপ রে সিনেমাত মান সিনেমা ফালি দিছি ভাই ইন্ডিয়ান হিস্ট্রিত মানে এনা সিনেমা বনাছিল কেনে মানু এ ফোরিয়া একদম ধামাকা ধামাকা বেল বেল বাজিল বলক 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 সিনেমা 3D ধব চশমা পিন্ধি ললু শেষ শেষ তো এইখিনি টাইমত তো বেয়া জোসত আছিলো সে সিনেমা ফালি দিব বোম সিনেমা হবলৈ গৈ আছে কিন্তু ফিল্মখন মোৰ ভাল নালাগিল দক একদমই ভাল নালাগিল ফিল্মখন মোৰ আপোনালোকে চাই পিনে কব না জানো মোৰ কিন্তু না স্টোরি ভাল লাগিল না একো ভাল লাগিল ফিল্মখন সরি ভাই তো কেনে লাগিল এ ভাই একদম ভাল লাগিল হসা হসা সিম্পল কথা সাউথৰ মুভি বিলাকক নৰি এই ফিল্মখনৰ মানে মানে কিবা এটা নহল একো নহল হেৰে বাদ দিয়ক ফিল্ম চিলিম এতিয়া শিৱসাগৰ যাব লাগে কিবা এটা খাই লও গাড়ীত তেল ভৰালো পেটত ভৰাও বাগৰুম বা ধাবা এতিয়া ইয়াত বা ভাত পাই না নাপায় একদম নিশ্চয় তো ফিল্মখন চাই যি অলপ বেয়া লাগি আছিল ভাতটোৰ পেটটোত ভাত পেট ভাত পেটত ভাত পৰাৰ লগে ঠিক হ'ল এতিয়া বলক আমি যাত্ৰা আৰম্ভ কৰোঁ এই ৰাতিখন তো ৰাতি ৰান্ধাৰ গম গমিয়া ভয় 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 লাগে বে অলপ অলপ হলিও কিবা মানে আগত যেন কিবা আহি যাব এটা তিৰি এটা সেনেকুৱা লাগে কিবা মানে ভয় লাগে তো ৰাস্তাত আপুনি ট্ৰাকৰ বাহিৰে একোৱেই দেখা নাপায় না বাইক না কাৰ দুই এখন আছে আৰু ৰাতিৰ দুনিয়াখন সম্পূৰ্ণ বেলেগ ৰাতি মানে এটা বজাৰ পিছৰ যিটো ৰাতি হয় ট্ৰাক ড্ৰাইভাৰবিলাকে পুৰা গৈ থাকে চব মানে মৰিহালি টাইপ পৰিৱেশ ভাই কেনে একদম ৰাতি নিস্তব্ধ পৰিৱেশ আৰু ট্ৰাকবিলাক ৰাতিয়ে চলে না বহুত দূৰৰ পৰা বস্তুবিলাক লৈ আহে তেওঁলোকে তাকেতো মানে এটা স্পীডত গৈ থাকে সিহঁতৰ যিটো ধৈৰ্য ট্ৰাক ড্ৰাইভাৰবিলাকক মানে সঁচাকৈ চেলুট তো আপোনালোকে চাওক কেনে এটা পৰিৱেশ যিটো চাউণ্ড দিনত আপুনি যিটো চাউণ্ড শুনা পাই থাকে গাড়ীৰ চাউণ্ড হওক কাষৰ মানুহ চাউণ্ড হওক ৰাতি আপুনি কোনো চাউণ্ডে নাপায় অনলি আপোনাৰ গাড়ীখনৰ চাউণ্ড আৰু ট্ৰাকৰ চাউণ্ড কিবা এটা বেলেগ টাইপৰ পৰিৱেশ এই বস্তুটো আপুনি অনুভৱ কৰিব নোৱাৰিব দৰা চৰাৰ লগত আহিলে আপোনালোকে হাল্লা চাল্লা কৰি হয় নে কিন্তু আমি লাহে লাহে আহি আছো না অনুভৱ কৰিব পাৰিছোঁ অলপ নামিব ইচ্ছা কৰিছিলে কুকুৰটোৰ কাৰণে পাৰা নাই ৰাতি বাজিল 2টা আৰু আহি পালোঁ ঢেকীয়াজুলি খিৰিকীখন খুলি থৈ দিছোঁ যদি কুকুৰ খেদি আহে এক ছেকেণ্ডত তাতে জাপ মাৰি উঠিব পাৰোঁ বহিব পাৰোঁ ৰাতিৰ কুকুৰৰ ভাই বহুত ভয়ানক ৰাতিৰ কুকুৰ সঁচাকৈ দিনৰ পোহৰত কেনে বিজি হৈ থাকে ঢেকীয়াজুলি কেনে ট্ৰেফিক জাম কিন্তু ৰাতি ৰান্ধাৰ খিটমিটিয়া দুই এটা মদাত মদাপিও নাই সিহঁতে ঘুমাইছে এই ছাগলী গৰু আছে গৰু জীৱনত যদি কেতিয়াও ৰাতি ট্ৰেভেল কৰি পোৱা নাই একবাৰ আহি চাব সঁচাকৈ ভাল পাব মানে দৰাৰ লগত যদি কাৰোবাৰ গৈছে সেইটো মজা বেলেগ আৰু সেইটো অলপ হাল্লা চাল্লা কৰি হোৱা হয় না এনেকুৱাকৈ ৰাতি আহি মজা লাগে সঁচাকৈ দেই বেলেগ এটা ফিল এতিয়া মিনময় বল ভাই ৰাতি কলা হাবি কলা কলা গম হাব তাতকৈ কলা এই নিস্তব্ধতা চাইলেঞ্চ চাউণ্ড অফ চাইলেঞ্চ যিটো সেই ৰাতি 2টা বজাত তেজপুৰ পাম আৰু মিনময়ো শুলে তাৰপিছত এয়া সুমন ভায়ো পিছফালে শুই আছে মই চলাই আছোঁ তো অলপ দেৰি পিছত মই উঠিম মানে মই শুম ইহঁতে উঠি পিনে চলাব এতিয়া বৰ্তমান চব নিদ্ৰাত চাওক
চাওক ই পুরা হুই আর মই এই কলা কলা রাতি গাড়ি চলাই আছো পহরৰ অপেক্ষাত আৰু 4 ঘণ্টা মান লাগিব পহৰতে ট্রাক ড্রাইভারৰ কাৰণে এনেকুৱা এখন দোকান আছে তো আপোনাৰ দোকান কি নষ্ট ফুলে থাকে রাতি কেইটা গলি আচ্ছা মানে দিনত নুখুলে আপুনি তো দিনত নুখুলে ৰাতি পুৰা ৰাতিপুৱা লৈকে পুৰা খোলা আৰু I'm going to go to the next one. তো রাতি 3টা বজাত কাজিরঙাখন এনেকুৱা দেখি বাঘি ঘয় অলপমান চাগে টুপনি মারিছে আর রাতি কেতিয়াও কাজিরঙাত গাড়ি রখাই নামিব চেষ্টা নকৰিব দক কারণ কাখৰ জঙ্গলত বাঘ কিঙ্গ নহয় বাঘ হাতি থাকিব পাৰে হঠাৎ এটেক কৰি দিব পাৰে তো লাহে লাহে এনেকৈ গৈ থাকক কিন্তু নামিব এই ভুল কেতিয়াও নকৰিব আগে গাড়িতে অলপ ৰখক লাগে এনেকুৱা আৰু স্পীড লিমিট আছে তুমি লাহে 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 এনেকুৱা মানে কেনে এটা পরিবেশে বিরাজমান করেছে এই বাপরে আরো এনেকে কাজিরঙার মাঝত 4:30টা বাজিল রাতিপুয়া 4:30টা মানে ধরক 4টা 20 হল তো লাহে লাহে পর হবো আর সেই বেলে মিনময় হব ও ভাই তুমি যাবো না এ তুমি মানে আসি বল হ্যাঁ তুমি এসে ও লাহে লাহে পর হবো আর শিবসাগর আরো 150 কিলোমিটার মান আছে তো আমি রাতিপুয়া 8:30-9টা বাজাত শিবসাগর পাই যাম কাজিরঙা টাইম কিনে বহুত টাইম লাগে ভাই কাজিরঙা লাহে লাহে যাব লাগে না সেইকারণে হ্যাঁ এখন কিতাব পড়েছিল লাইফ অফ এ ড্রাইভার তার কাহিনীটো মানে অনুভব করব পারিছো যে রাতি ট্রাক ড্রাইভার নাইট সুপার ড্রাইভার বিলাকে কেনে এটা অনুভব করে আজি রাতি তো মই না পাহৰো বিদ্যা না পাহৰো আর এয়া আমি পালু এই কি পেরাজি পাই কি আছো মনে এই বকাঘাট বকাঘাট পালু লাহে লাহে হ্যাঁ রাতিপুয়া আর লাইট হাল লগে লগে যেটা পজিটিভিটি না কি কম আর কেতিয়াবা এনে রাতি আহে মোর জীবনত বিয়ার দিন আহিব বেলেগ না জানো আর না আহিব রে আর বোকাঘাট মে আপকো স্বাগত করতা হু রাতিপুয়া 4:30 বজাত বোকাঘাট খন এনেকুয়া দেখি চাও দুই এখন গাড়ি আহি আছে ট্রাক এয়া বোকাঘাট বোকাঘাট বোকাঘাটর পেরা এইফালে দোকানে দোকান কিন্তু নাই বর্তমান সব দোকান বন্ধ এই এখন ট্রেন্স বোকাঘাটর চাও পহতো কেনে লাগে একবার নাপি নামি গোটে ৰাতি তো আন্ধাৰতে গেল ৰাতি তো আন্ধাৰ হবই তো এয়া হৈছে বোকাঘাট পাৰ হৈ পিনে দেৰগাঁও পাম আৰু আগত আৰু এয়া ৰাতিৰ পুৱা 4:30-ৰ পৰিৱেশ এনেকুৱা পুৰা ফ্ৰেছ ফ্ৰেছ হৈ আছে দুই এটা মানুহ মানে সেই দৌৰি আছে আৰু দৌৰি মানে হয় মৰ্ণিং ৱাক অলপমান বেছি জচিলা মৰ্ণিং ৱাক বে 4:30-ত উঠিছে দুই এটা মানুহ কামৰ কাৰণে ওলাইছে বাৰু আৰু মোৰ গাড়ীখন টোপনি লগা নাই তাৰ কেনেকৈ লাগিব প্ৰতি 9 কিলোমিটাৰত 1 লিটাৰকৈ মাৰি আছে খাই আছে অলপ সময়ৰ কাৰণে ৰখা নাই না ভাই অলপ সময়ৰ কাৰণে ৰখা নাই একদম ননষ্টপ আহি আছো ননষ্টপ আহি আছো তো পাই গ'লো দেৰগাঁও আৰু আৰু আছে প্ৰায় 150 কিলোমিটাৰ বেছি নাই আৰু পাই যাম সূৰ্যটো কোনফালে ওলাব তাকে ভাবি আছো এইফালে ওলাই নেকি এতিয়ালৈকে সূৰ্যটো ওলোৱা নাই কিন্তু এই একঘৰ মানত তাতে যাই পেলাই কলিং বেল টিপো নেকি ভাই খেদব গেলি খেদব তো বাজিল 5:12 পালো দেৰগাঁও আগত সূৰ্য দেৱতা আৰু এনেকৈ ৰাতিপুৱা 6টা বজাত যোৰহাট আহি পালোঁ হ্যাঁ যোৰহাট ৰাতিপুৱা 6টা বজাত দুই এটা মানুহ উঠিছে যোৰহাটখন দেখিলে মোৰ এটা ছোৱালীক গেলি মনত পৰে এই ফেচবুক যেতিয়া প্ৰথমতে খুলিছিলোঁ ইয়াৰ এটা ছোৱালীৰ লগত মই তামাম মানে লাইন মাৰিছিলোঁ আৰু দেখাই নাপালোঁ আৰু জীৱনত কেতিয়াও কিন্তু ভাল লাগে যোৰহাটখন দেখিলে তাইক গেলি মনত পৰে আহোম ৰাজত্বকালৰ শেষৰ ৰাজধানী আছিল এয়া যোৰহাট ন যোৰহাট পৰীক্ষাটো আহে প্ৰথমটো আছিল চৰাইদেউত ৰাজধানী শিৱসাগৰ কেতিয়া আছিল ডাইৰেক্ট শিৱসাগৰ আহি পালোঁ ৰাতিপুৱা 7টা বজাত এতিয়া ইয়াত আমাক কনকলতা এৱাৰ্ডটো হ'ব কালি ইয়াত আমাক ৰুম দিব